নমস্কার বন্ধুসকল, মই জাজ বিদ্যালয়ত আহি পালোঁ। এতিয়া আমাৰ বন্ধুৰাম কছাৰী প্ৰাথমিক বিদ্যালয়ৰ পৰিৱেশটো মই আপোনালোকক খুব ধুনীয়াকৈ দেখুৱাই যাম। ছাত্ৰ ছাত্ৰীসকলে অফিচ ৰুমটো পৰিষ্কাৰ কৰি আছে। গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং মানস, প্লিজ কাম ইয়াৰ। বন্ধুসকল চাব, ছাত্ৰ ছাত্ৰীয়ে অফিচ ৰুম পৰিষ্কাৰ কৰি আছে। এইটো হৈছে আমাৰ বন্ধুৰাম কছাৰী প্ৰাথমিক বিদ্যালয়ৰ অফিচ ৰুমৰ পৰিৱেশ, একেবাৰে সাধাৰণ। আমাৰ বিদ্যালয়ত মুঠ 30 ছাত্ৰ ছাত্ৰী আছে আৰু 2 শিক্ষক, মই আৰু মোৰ 1 সহকাৰী শিক্ষক আছে। আমি অহাৰ লগে লগে ছাত্ৰ ছাত্ৰীক পঢ়োৱা কামটো আৰম্ভ কৰিব লাগে। অফিচ ৰুমত বহি থাকিবলৈ সময় নাপায়, যিহেতু 5 ক্লাছ আছে, সেইকাৰণে অহাৰ লগে লগে ছাত্ৰ ছাত্ৰীক পঢ়োৱা কামটো আৰম্ভ কৰিব লাগে। ইয়াৰ চাব, এইটো হৈছে বাৰাণ্ডাৰ পৰিৱেশ আৰু এইটো হৈছে গাৰ্ডেন। 9 বজাৰ লগে লগে প্ৰাতঃসভা আৰম্ভ কৰিম। ছাত্ৰ ছাত্ৰী আহক, আহক, ভালদৰে লাইন হোৱা। কেপ্টেইন আহক, বন্ধুসকল ৰদ বেছি হোৱাৰ কাৰণে আজি প্ৰাতঃসভা বাৰাণ্ডাতে অনুষ্ঠিত কৰিছোঁ। ও মুরা পুনারে, ও মোর শিকনিরে, এনে মন ঘুমোলা, এনে মন ঘুমোলা, এনে মন গরমর দেল, ও মোর কুড়িয়া মান, ও অমর কুয়রি মান, পৃথিবীর কত বিচারি জনম তো ডকুয়া করিলে পায়, এতিয়া মই আপোনালোকক শ্ৰেণীকোঠাৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম। গুড মৰ্ণিং মাই ডিয়াৰ ষ্টুডেণ্ট, চিট ডাউন প্লিজ। এইটো হৈছে ক্লাছ 4, ইয়াত মাত্ৰ 4 ছাত্ৰ ছাত্ৰী আছে। ইয়াৰে আজি 1 ছাত্ৰ মই দেখা নাই। সোণাশ্ৰী অহা নাই নেকি আজি? সোণাশ্ৰী আজি এবচেণ্ট আছে। আৰু এই 2 হৈছে ক্লাছ 5 ছাত্ৰ ছাত্ৰী। ক্লাছ 5 মাত্ৰ 2 ছাত্ৰ ছাত্ৰী আছে। তোমাৰ নাম কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী নিৰঞ্জন বড়ো। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী তনুজা বড়ো। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী হৰুষা বড়ো। তোমাৰ নাম? নমস্কাৰ, মোৰ নাম শ্ৰী মানস প্ৰতিম বড়ো। হাত চাপৰি দিয়া, বহুত ধুনীয়া হৈছে। তোমাৰ নাম আইনা? নমস্কাৰ, মোৰ নাম শ্ৰী ৰুশ্মী বড়ো। তুমি কোন ক্লাছত পঢ়া? 4, হাত চাপৰি দিয়া। গুড মৰ্ণিং ষ্টুডেণ্ট, চিট ডাউন প্লিজ। বন্ধুসকল, এইটো হৈছে ক্লাছ 2, ইয়াত টোটেল 12 ছাত্ৰ ছাত্ৰী আছে। আৰু এইটো হৈছে ক্লাছ 3, ইয়াত মুঠ 6 ছাত্ৰ ছাত্ৰী আছে আৰু 1 অহা নাই। কি নাম আছিলে? জ্যোতিষ। আজি অহা নাই। বাবু তোমাৰ নাম কি? বঢ়িয়া, হাত চাপৰি দিয়া। বাবু তোমাৰ নাম কি? হাত চাপৰি দিয়া। তোমাৰ নাম কি? হাত চাপৰি দিয়া। বন্ধুসকল, আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী এছামিজ বুজি পালেও ক'ব নোৱাৰে। আমি ছাত্ৰ ছাত্ৰীক কেনেকৈ নিজৰ চিনাকি অসমীয়াত দিব লাগে তাক অলপ শিকাবলৈ চেষ্টা কৰিছোঁ। যিয়ে নহওক বন্ধুসকল, প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক ভাল জ্ঞান দিয়াটো, গুণগত শিক্ষা দিয়াটো এটা জটিল কাম, যিহেতু শিক্ষকৰ সংখ্যা কম, ছাত্ৰ সংখ্যা বেছি আৰু এটা কোঠাতে 2-3 ক্লাছৰুম। তথাপিও বন্ধুসকল, শিক্ষকসকলে অলপ মেনেজ কৰি ছাত্ৰ ছাত্ৰীক ভাল জ্ঞান দিবলৈ চেষ্টা কৰিব লাগে। তেনেদৰে আমিও ছাত্ৰ ছাত্ৰীক যিটো গুণগত শিক্ষা ইয়াক প্ৰদান কৰিবলৈ চেষ্টা কৰি আহিছোঁ, আমি যিখিনি পাৰোঁ। ইয়াৰ চাওক বন্ধুসকল, ছাত্ৰ ছাত্ৰীক আমি সদায় ভাল জ্ঞান দিবলৈ চেষ্টা কৰিব লাগে। আজি মই আপোনালোকক মোৰ বিদ্যালয়ৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বন্ধুসকল, যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিবলৈ, শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব। বন্ধুসকল, এইখন হৈছে মোৰ বিদ্যালয়। মই এইখন বিদ্যালয়ত 2013 পৰা কাম কৰি আছোঁ, অৰ্থাৎ প্ৰায় 10 হ'ল। মোৰ বিদ্যালয়ৰ নাম হৈছে 86 বন্ধুৰাম কছাৰী প্ৰাথমিক বিদ্যালয়। এই বিদ্যালয় স্থাপন হৈছিলে 1910, অৰ্থাৎ ভকতপুৰা আৰু মুদিবাৰী অঞ্চলৰ সবতকৈ প্ৰথম স্থাপন হোৱা বিদ্যালয় হৈছে আমাৰ।
এয়া চাওক বন্ধুসকল, ৰান্ধনি দুজনী ছাত্ৰ ছাত্ৰীৰ কাৰণে মধ্যভোজনৰ ভাত ৰান্ধি আছে, বাচন ধুই আছে। আজি যিহেতু খেচাৰি আছে, সেইকাৰণে দালি আলু মিক্স কৰি খেচাৰি বনাই আছে, খুব সোৱাদ হয়। চাওক বন্ধুসকল, ছাত্ৰ ছাত্ৰী লিজাৰ টাইমত খেলি আছে, অৰ্থাৎ ফুটবল খেলি আছে। বন্ধুসকল, এতিয়া জিৰণি টাইম, ছাত্ৰ ছাত্ৰীক লৈ ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ জ্ঞান অলপ দিব বিচাৰিছোঁ। বন্ধুসকল, আমি সদায় প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক বা প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ বা অংগনবাদীত থকা ছাত্ৰ ছাত্ৰীক সদায় খেল ধেমালিৰ মাজেৰে শিক্ষা প্ৰদান কৰিবলৈ চেষ্টা কৰিব লাগে, কাৰণ বাচ্ছাবিলাকে খেলি ভাল পায়। সেইকাৰণে খেলৰ জৰিয়তে আমি শিক্ষা দিবলৈ চেষ্টা কৰিব লাগে। নিৰণৰ কাৰণে চবে হাত চাপৰি দিয়া। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি খেলাটো আৰম্ভ কৰিম, হাত চাপৰি দিয়া। বন্ধুসকল, এতিয়া এই খেলাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক সংখ্যাৰ জ্ঞান অলপ দিবলৈ চেষ্টা কৰিম। আপোনালোকক মই খুব ধুনীয়াকৈ দেখুৱাই যাম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবলৈ চেষ্টা কৰিব। বন্ধুসকল, এতিয়া মই তিনি সংখ্যাৰে হৰণ কৰিব পৰা সংখ্যাবোৰক বাছিবলৈ দিম। নিৰঞ্জন, তুমি ইফালে আহা। ফৰেচাবৰখনা চং তাই নিৰঞ্জন থামজং ৰাঞ্জানাই অঞ্জিমাফনি চাই আও আঠিং হেন থকা আংকাওলে বাই গো টু দা জিৰ' তিনিৰে হৰণ কৰিব পৰা গুচা গুচা বাৰ বাৰ হাত চাপৰি দিয়া। তিনিৰে তিনি সংখ্যাৰে হৰণ কৰিব পৰা সংখ্যা কোনটো, হাত চাপৰি দিয়া। তিনি সংখ্যাৰে হৰণ কৰিব পৰা, জলদি জলদি বঢ়িয়া। আৰু আৰু যোনে পাৰিব ললিপপ পাব দেই। দে হাত চাপৰি দিয়া, হাত চাপৰি দিয়া, বঢ়িয়া, হাতে পা, বঢ়িয়া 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 দেই। আৰু বঢ়িয়া, বঢ়িয়া বঢ়িয়া তনু যে লিখাবি, যাইফোৰ নাম্বাৰ গমাদল লিখাবি নাং। জলদি বঢ়িয়া বঢ়িয়া। নিৰঞ্জনৰ কাৰণে হাত চাপৰি দিয়া। নিৰঞ্জন তিনিৰে হৰণ কৰিব পৰা সকলো সংখ্যাকে বাছি উলিয়াব পাৰিছে, হাত চাপৰি দিয়া। হাদৰচা, এতিয়া আহিব হাদৰচা, আমাৰ বিদ্যালয়ৰ কেপ্টেইন, মিনি কেপ্টেইন, ইফালে আহক। বাজং ৰাঞ্জনাই পাঁচ সংখ্যাৰে হৰণ শ্যামৰ অন্তকাৰী, অন্তকাৰী দে। এতিয়া হাদৰচাইয়ে পাঁচ সংখ্যাৰে হৰণ কৰিব পৰা সংখ্যাবিলাকক বাচিব, হাদৰচাৰ কাৰণে হাত চাপৰি দিয়া। ষ্টাৰ্ট, পাঁচ সংখ্যাৰে হৰণ কৰিব পৰা ষ্টাৰ্ট, বাজং ৰাঞ্জনাই হাত চাপৰি দিয়া। বাহ বঢ়িয়া, কোনো তনু যে চাইড দি, চাইড দি বঢ়িয়া, হাত চাপৰি দিয়া বঢ়িয়া। পাঁচ সংখ্যাৰে হৰণ কৰিব পৰা সংখ্যা বঢ়িয়া বঢ়িয়া। মামা বং অঞ্জিমাফোৰকে বংলাং, দে দে হাত চাপৰি দিয়া। আৰু আৰু দে নেক্সট, বঢ়িয়া বঢ়িয়া, নেক্সট নেক্সট নেক্সট, বঢ়িয়া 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 বঢ়িয়া। হাদৰচাৰ কাৰণে হাত চাপৰি দিয়া। বন্ধুসকল, এতিয়া ছাত্ৰ ছাত্ৰীক মধ্যভোজন প্ৰদান কৰিছোঁ। চাব, আজি যিহেতু খিচাৰি আছিলে, সেইকাৰণে খিচাৰি প্ৰদান কৰিছোঁ। অকলে অকলে খাবলৈ ভাল নহয়, ভগাই খাব লাগে।
বন্ধুসকল, আজি আপোনালোকক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক লৈ বিদ্যালয়ৰ পৰিৱেশটো অলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ এই চমু ব্লগটো ভাল পাইছে। আৰু বন্ধুসকল, যদি আপোনালোকে মোৰ এই চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেনেহ'লে বন্ধুসকল, আজি এৰিছোঁ, বাই বাই, চাই থাকক। মই এজন খেতিয়ক।